তো ইয়াত লোকপালে চেন্নাইৰ পৰা অহা এজন খেলি দিওঁ। ৱেলকাম টু মাই ইউটিউব চেনেল জিটুজ ৱৰ্ল্ড। আৰু আমি আহিছোঁ আজি এখন ধুনীয়া ঠাই, ভিডিঅ'টো গোটেই চাওঁ শেষলৈকে, তেতিয়া গম পাব ক'ত আহিছোঁ আৰু আজি কি দৰ্শন কৰিলোঁ। তো ভিডিঅ'টো শেষলৈকে চাব আৰু তো বলক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। I got broads in the line up. Just took me in the family. Credit cards and the scammers. Getting no licks in the band. Legacy. তো মাছক দিয়া দানা অলপ ল'লো, মাছ আৰু কাছ চাম এতিয়া আমি। আগে অলপ দানা দি ওচৰত আনি ল'ব লাগিব ইহঁতক। খুব ধুনীয়া ধুনীয়া মাছ আৰু কাছ আছে ইয়াত, একদম প্ৰকাণ্ড প্ৰকাণ্ড মাছ আৰু প্ৰকাণ্ড প্ৰকাণ্ড কাছ। বহুত আছে ন, বহুত ডাঙৰ আছে, খানা দিছে ৰবি জন্মে পুখুৰীত বুলি থাকিব না লৈ গ'লে। অঁ নৰ্মেল পুখুৰীতে থাকিব, নৰ্মেল পুখুৰীতে থাকিব, আধাৰটো পালি হ'ল আনি ফেলে দেখি না নিজে জন্ম গৈছে আছে বহুত এক যাকো ৰবি দেখিছে না একদম সৰু কাছ এইটো। বাপৰে বাপ, ইমান ডাঙৰ কাছো এইটো আপোনালোকেও কোনোদিন দেখা নাছিল আৰু ময়ো আজি ফাৰ্ষ্ট টাইম দেখিলোঁ ইমান ডাঙৰ কাছো। অলপ ডাঙৰ দিলোঁ বাৰু একবাৰ পিছফালে লাৰি, কিন্তু আপোনালোকে আহিলে এনেকৈ হাতেৰে মুখৰ ফালে লাৰি নিদিব, আঙুলি কামুৰি ছিঙি দিব পাৰে। মাছ আৰু কাছ দৰ্শন কৰিলোঁ, তো এতিয়া মন্দিৰৰ ওপৰত যাম, তো ভিডিঅ'টো চাই থাকিব সেইফালে। তো কাছৰ পিঠি দি এতিয়া দিম এটা চিনেমেটিক শ্বট। তো ইমান ওপৰলৈ চেৰিৰে খোজকাঢ়ি যোৱাটোহে কথা হ'ব এতিয়া, বলক খোজকাঢ়ি গৈ থাকোঁ কিমান টাইমত পাওঁ বলক। একদম ওপৰত আহিলোঁ, ইমান জেগা আৰু বেছি নাই, অলপ আছে, ভাগৰে যুগৰে কিবাকৈ পাইছোঁ আৰু। তো পাই গ'লোঁ, এতিয়া সোমাম ভিতৰত। তাৰ পৰা উঠি উঠি আহি পালোঁ কিবাকৈ। তো ভিতৰ ফালৰ পৰিৱেশটো দেখিবলৈ খুব ধুনীয়া, প্ৰকাণ্ড প্ৰকাণ্ড শিল তুলি এনেকৈ ধুনীয়াকৈ বনাইছে আৰু তলফালে এইবিলাক শিলতে কাটি কাটি মানে মূৰ্তিবিলাক বনাই থৈ দিছে। Thank you.
গোটেই মন্দিরটোর পিছফালটুয়ে চারিও ফালে এনেকে ধুনিয়াকে মূর্তিবিলাক বনাই থৈ দিছে তল ফালে। সম্পূৰ্ণ ইমান ওখ আৰু মাধৱ মন্দিৰৰ ঠিক পিছফালে আছে আপোনাৰ শ্ৰী শ্ৰী লক্ষ্মী মন্দিৰ। এতিয়া পিছবেলাৰ টাইম গতিকে মানুহ একেবাৰে নাই। সম্পূৰ্ণ মাধৱ মন্দিৰটো ইয়াৰ পৰা এনেকুৱা। তো ইয়াৰ পৰা দেখিবলৈ এনেকুৱা। আচলতে মই এনেকুৱা ঐতিহাসিক ঠাই আৰু প্ৰকৃতিক মানে প্ৰাকৃতিক পৰিৱেশৰ মাজত প্ৰাকৃতিৰ পৰিৱেশৰ মাজত থকা ধুনীয়া ঠাইসমূহ পাহৰীয়া ঠাই বা ঐতিহাসিক ঠাইবোৰ ভ্ৰমণ কৰি আচলতে ভাল পাওঁ। তো তেনেকুৱা ধৰণৰ জেগাই মানে দেখাবলৈ মই চেষ্টা কৰোঁ আপোনালোকক। যদি ভাল পায় ভিডিঅ'বোৰ চাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। তো ইয়াত লগ পালোঁ চেন্নাইৰ পৰা অহা এজন মানে ভ্ৰমণাৰ্থী, ভ্ৰমণ কৰিব আহিছে, আমাৰ মাধৱ মন্দিৰ দৰ্শন কৰিব আৰু অসমৰ বিভিন্ন প্লেচ মানে দৰ্শন কৰিব ইয়াত চাব। তো হোৱাৰ যোন নাম ছাৰ প্ৰসন্ন। তো আপ কহাঁ আছে, মতলব কহাঁ কহাঁ ৰহতে হো আভি? यहाँ पे गुवाहाटी में। गुवाहाटी में होटल है वहाँ पे आपका? नो, माय कलीग्स प्लेस, ही इज फ्रॉम गुवाहाटी। क्या थैंक यू सो मच। তো লগ পালোঁ তেখেতক, লগ পাই খুব ভাল লাগিল। তেখেতে এইবিলাক জাগা মানে দৰ্শন কৰি খুব ভাল পায় আৰু এইবিলাকৰ ফটোশ্বুট কৰি আছে। আৰু লগতে তেখেতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'লে যে মানে অসমৰ ঠাইবোৰ যে মই দেখাম সেইবিলাক চাব, তেখেতে মানে ইণ্টাৰেষ্টেড সেইবিলাক চোৱাৰ বাবে। সো তেখেতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'লে। তো মাধৱ মন্দিৰটো সন্মুখৰ পৰা দেখিবলৈ এনেকুৱা ধৰণৰ। আগফালৰ পৰা এবাৰ মানে দেখাওঁ সম্পূৰ্ণ মন্দিৰটো আগফালৰ পৰা। তো মন্দিৰৰ চাৰিওফালৰ পৰিৱেশটো দেখিবলৈ খুব ধুনীয়া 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 পাহাৰৰে আৱৰা মানে চাৰিওফাল। আৰু পাহাৰৰ ওপৰত মন্দিৰটো, তলফালে এইবিলাক গাঁও। তো মন্দিৰটো আগফালে এনেকুৱা আৰু পিছফালৰ পৰাও এটা ৰাস্তা আছে। পিছফালৰ ৰাস্তাটো বাৰু এবাৰ দেখাওঁ। তো পিছফালৰ ৰাস্তা এইটো, পিছফালৰে মানে আহিব পৰা এইটো ৰাস্তা, ধুনীয়া ৰাস্তা। কিন্তু ইয়াত বেছি টাইম থিয় দি থাকিব নোৱাৰি, তামাম মহ। তো এইটো পিছফালৰ ৰাস্তা আৰু পিছফালৰ ৰাস্তাটোৰ সন্মুখত লিখা আছে ইয়াত মানে সৰু ল'ৰা ছোৱালীবোৰক তললৈ নামিব নিদিব, আগতে কেইবাটাও দুৰ্ঘটনা সংঘটিত হৈছে। মানে ইয়াত হয়তো পিছলি চিচলি পৰে আৰু সৰু ল'ৰা ছোৱালীবিলাকে খেলি ধূলি থাকোঁতে, কাৰণ বহুত ওখটো, ইয়াত তলত পৰিলে অসুবিধাই হয়। তো এইবোৰ শিলত কাটি কাটি ধুনীয়াকৈ বনোৱা মূৰ্তি এইবিলাক। এনেকৈ শিলৰ ওপৰতে মানে এটা প্ৰকাণ্ড শিল, তাত এনেকৈ কাটি ভিতৰফালে এনেকৈ মূৰ্তি বনাই থৈছে। এইবিলাকো গোটেই ঠিক তেনেকুৱা আৰু, এইটো এটা শিল প্ৰকাণ্ড, কিন্তু শিলটোৰ ভিতৰফালে এনেকৈ কাটি ইয়াতে মূৰ্তি বনাইছে। তো এনেকুৱা ঐতিহাসিক ঠাই আৰু মানে চাই খুব ভাল লাগে আৰু মানে প্ৰাচীন যুগৰ কিছুমান বস্তু শিলেৰে কটা, শিলেৰে কাটি মানে কিবাকিবি লিখি থোৱা আগৰ বস্তুবোৰ, মূৰ্তিবোৰ চাই এটা মানে খুব আনন্দ পাওঁ মই। গতিকে এনেকুৱা জেগাই মই মানে দৰ্শন কৰিব বিচাৰোঁ। তো এইবিলাক প্ৰকাণ্ড প্ৰকাণ্ড শিল তুলি ইয়াত এনেকৈ বনোৱা হৈছে।
প্রকাণ্ড প্রকাণ্ড শিল তেতিয়াৰ দিনৰ গাঁথনি এইটো। তো কেৱল শিল কাটি কাটি ইমান ধুনীয়াকৈ ইয়াত ডিজাইন কৰা হৈছে, ওখ চাপৰ কৰি এনেকৈ শিল আৰু ইয়াত এনেকুৱা এনেকুৱা ডিজাইন। শিল কাটি কাটি এনেকুৱা ডিজাইন কৰিছে যেন মানে বাঁহৰহে বনাইছে এইটো। আৰু তলফালে শিল কাটি এনেকুৱা এনেকুৱা ধুনীয়া ধুনীয়া সৰু। তো হৈ গ'ল, এতিয়া আমি ঘৰলৈ উভতিম। তো হৈ গ'ল, এতিয়া ব্লগটো আজিলৈকে ইমানতে সামৰণি কৰিলোঁ। আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট কৰি দিব, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তো কথা সিমানেই আৰু, তেন্তে নেক্সট ব্লগত লগ পাম। তেজো।